বৰ্তমান সময়ত জনপ্ৰিয় হৈ পৰা অসমীয়া ভোজছবি ৰঘুপতি, আৰু সেই ৰঘুপতিতে অভিনয় কৰা অৰুণ নাথৰ জীৱনৰ সম্পৰ্কে আজিৰ ভিডিঅ'টোত আপোনালোকক জনাম। তেওঁ পৰিয়ালত কোন কোন আছে, তেওঁৰ বহুতো নজনা কথা আজি এই ভিডিঅ'টোত কথা পাতিম। গতিকে আশা কৰোঁ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব। দুৰ্দান্ত অভিনয়ৰে অসমবাসীৰ মন জয় কৰিবলৈ সক্ষম হোৱা অভিনেতা অৰুণ নাথৰ জন্ম হৈছিল 1952 চনৰ 28 মে' তাৰিখে তেজপুৰত। অৰুণ নাথৰ শিক্ষা জীৱনৰ কথা যদি ক'বলৈ যাওঁ, স্কুলীয়া শিক্ষা গ্ৰহণ কৰিছিল অৰুণ নাথে তেজপুৰৰ বালিপাৰাত। তেজপুৰ একাডেমীৰ পৰা SSLC আৰু HSৰ শিক্ষা গ্ৰহণ কৰে আৰু দৰং মহাবিদ্যালয়ৰ পৰা তেখেতে BSc ডিগ্ৰী শিক্ষা গ্ৰহণ কৰে। 1973 চনত নিপ বৰুৱাৰ সোণতৰা ছবিৰ যোগেদি তেখেতে অভিনয় জগতত খোজ পেলায় আৰু 50খনৰো অধিক অসমীয়া ছবিত তেওঁ অভিনয় কৰে। তেওঁ অভিনয় কৰা কেইখন অসমীয়া বোলছবি হ'ল বহাগৰ দুপৰীয়া, কোলাহল, কন্যাদান, ডাক, দীনবন্ধু, ইমান মৰম কিয় লাগে, জীৱন বাটৰ লগৰী, এনেধৰণৰ বহুতো অসমীয়া বোলছবিত তেখেতে অভিনয় কৰিছে। ইয়াৰ উপৰিও তেখেতে টেলিফিল্ম, দূৰদৰ্শনৰ ধাৰাবাহিকৰ উপৰিও ভ্ৰাম্যমান থিয়েটাৰতো অভিনয় কৰিছে। এইবাৰ জানো আহক অভিনেতা অৰুণ নাথৰ পৰিয়ালৰ বিষয়ে। তেওঁৰ পত্নী কৃষ্ণা দাস হৈছে বহুকেইখন অসমীয়া ছবিৰ অভিনেত্ৰী আৰু নৃত্যশিল্পী। অভিনয় জগতলৈ আগবঢ়োৱা অৱদানৰ বাবে তেওঁ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ বঁটাৰে সন্মানিত কৰা হয়। পিছে বহুতৰে মনত উদয় হোৱা প্ৰশ্নটো হৈছে, অভিনেতা ৰবি শৰ্মাৰ লগত ৰিয়েল লাইফত কিবা সম্পৰ্ক আছে নেকি অৰুণ নাথৰ? পিছে আপোনালোকক জনাওঁ যে ৰিয়েল লাইফত ৰবি শৰ্মাৰ সৈতে কোনো ধৰণৰ সম্পৰ্ক নাই। আজিৰ ভিডিঅ'টো আছিলে ইমানেই। অৰুণ নাথৰ বিষয়ে জানিবলগীয়া আছিলে ইমানেই। ভিডিঅ'টো কেনে পালে জনাব। যদি ভাল পালে নিশ্চয়কৈ শ্বেয়াৰ কৰি দিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিবলগীয়া নতুন ভিডিঅ'ৰ নটিফিকেশ্যন অতি সোনকালে পায়।